নমস্কাৰ। আজি আনিছোঁ এটা আপোনালোকক বিশেষ মন্দিৰলৈ আৰু সেয়া হৈছে কাজিৰঙাৰ আৰু বোকাখাটৰ মাজতে অৱস্থিত হালধিবাৰী থানৰ ওচৰত যি শিৱ মন্দিৰ আছে সেই শিৱ মন্দিৰলৈ আহিছোঁ। হালধিবাৰী থানটো সকলোৱে চিনি পায়, সেয়া হালধিবাৰী থান। আৰু এইফালৰ পৰা যোৰহাটৰ পৰা আহিলে প্ৰথমতে পাব শিৱ মন্দিৰটো, সিফালৰ পৰা আহিলে পাব হালধিবাৰী থান। সেই শিৱ মন্দিৰটোত সোমায়ে আপোনালোকে এয়া দেখিছেনে কিমান ওখ ওখ গছ আছে আৰু অলপ ওখ ওখ পাহাৰৰ নিচিনা আছে। বহুত বেছিও ওখ নহয় পাহাৰকেইটা, কিন্তু তাৰ মাজতে অৱস্থিত শিৱলিংগ এভাগ এজন বাবাই সপোনত দেখিলে। সপোনত দেখি তেওঁ সপোনত দেখিয়ে ৰাতি ৩টা বজাত তেওঁক মাতিছে বুলি কৈছে আৰু সপোনতে, আৰু তেওঁ আহি লৈ সেই তেনেকৈ শিৱলিংগভাগ উদ্ধাৰ কৰিলে। আৰু এইভাগ শিৱলিংগ 7 ফুট 6 ইঞ্চি আছে বুলি কৈছে, আৰু এতিয়াও সম্পূৰ্ণ হোৱাগৈ নাই। যোনে তোনে যি টি বস্তু দান কৰি আছে, দান বৰঙণি দি আছে, তেনেকেই হৈ আছে। আৰু আমিও দেখি পেলাই শুনি আছিলোঁ, গতিকে আমিও চাবলৈ গ'লোঁ আৰু সেৱা এভাগো জনালোঁ তেওঁৰ চৰণত। আৰু আপোনালোকে যেতিয়া ওচৰত দেখিব তেতিয়া গম পাব। আৰু এই সৰ্পভাগো এজন দিছে ভক্তই, তেওঁ চাগে বহুত শ্ৰদ্ধা হ'ল, সেইটো কাৰণে এনেকৈ এভাগ সৰ্প তেওঁ দিছে বাবাৰ চৰণত। আৰু তেনেকৈ আৰু যোনে তোনে যি মন যায় তাকে দিছে। আৰু এতিয়া আহক আমি শুনো কেনেকৈ শিৱলিংগ ভাগ বাবাই সপোনত দেখিছিলে, সকলো কাহিনী ক'ব শুনিছোঁ। বাহিৰা মানুহ, এইটো গুৱাহাটীৰ মানুহ দিছে, এই নন্দীটো দিছে গুৱাহাটীৰ মানুহ, তেনেকৈ বাহিৰা মানুহ দি আছে। এতিয়া মোক লাগে এইটো ঢালাই হ'ব লাগে, ঢালাই এই ছাইডটো ঢালাই লাগে, ছাইডটো ঢালাই কৰি দিলে আৰু সেই ছাইডটো ঢালাই কৰি দিলে তেতিয়া এইবিলাক নাহে। তেতিয়া পানীটো 2 ভাগ হৈ ওলাই যাব, বাবাক ডিষ্টাৰ্ব নিদিয়ে। পাৱাৰ ওচৰত পানীটো এনি টাইম গৈ থাকিলেই হ'ল। সি ওলাই মাটিৰ লগত যোগাযোগ আছেতো, তাক পানীটো দিবই লাগিব। লেকিন বাবা 7 ফুট আছে, 7 ফুট 6 ইঞ্চি নিজে হয়। খালি খান্দিছোৱে ৰাতিপুৱা, ৰাতি 3টা বজাত বাবাই মোক মাতিছে, মোৰ ভক্ত তই যদি হয় তেতিয়া তোৰ ওচৰত চব বস্তু আছে, তই লৈ পেলাই আহি যা। এনেকৈ আছে মোৰ ওচৰত, চব লৈ আহি যা। মোৰ ওচৰত একো নাই, দাওটো লৈছোঁ আৰু টৰ্চটো লৈছোঁ আৰু আহি 3টা বজাত আহি এইখিনি এইটো পুৰা জংঘল লৈ আছোঁ। এতিয়া কোনফালে যাব লাগে মাতিলে যাম, কোনফালে আছে মোক মাতক এনেকৈ। ইয়াতে আহি থাক, এইটোত আহি গ'ল। আহি পেলাই এই পাথৰকেইটাক এনেকৈ চুই চাইছোঁ আৰু এনেকুৱা চুই চাইছোঁ। মোক মাতি দিছে যেতিয়া বাবাই কিবা এটা মোক টঞ্চ কৰিবই, মই সেইটো ভাবি পেলাই আৰু আহিছোঁ। নাই, ইয়াত বহি বহি আমনি লাগি গ'ল, এইটো বাবাক বহা চিট। এতিয়া মই ভাবিলোঁ ইয়াতে আহি গ'লোঁ, তেতিয়া এইটো পূৰা মাটি পূৰা আছে, মাটি আছিল আৰু জংঘল আছিল, এই চোৰাপাত জংঘলটো। এইটো এৰিয়াতে মই আছোঁ, তই মোক ভালকৈ চালে পাই যাবি বুলি খালি কৈছে। মই এইটো এৰিয়াতে আছোঁ। তেতিয়া মই ইফালে নামি পেলাই আহিলোঁ। নামি আহি আহিছে, এটা কাঁটা গছ আছিলে, খুব ডাঙৰ কাঁটা গছ আছিলে। সেই কাঁটাটোত মোৰ ধুতিটো লাগি গ'ল। ধুতিটো লাগি পেলাই মই ইয়াতে বহি গ'লোঁ না। খান্দি দিয়াৰ লগে লগে ইমান খান্দিছোঁ, বাবাক পাই গ'লোঁ। আপুনি মাটি খান্দিছে প্ৰথমতে? চব খান্দি উলিয়াইছোঁ, ৰাতিৰ ভিতৰত খান্দিছোঁ, ইমানটো এৰিয়া, ইমানটোৱে খান্দিছোঁ মই। বাকীবিলাক পিছত লাষ্টত ইয়াক পাইছোঁ, তাৰপিছত তাক পালোঁ, তাৰপিছত বাবাক পাইছোঁ। পিছতে বাবা কৈছে আৰু থাক বহাকেইটাকে পাইছোঁ। লোকেল হাতী হয়, তাত চেন দি বান্ধা আছিলে বাগৰিত। তাৰ পৰা হাতীটো চেন হুলুকাই চেন লৈয়ে আহিছে। আহি পেলাই হাতী তাত ৰৈ আছে, মই ইয়াত আছোঁ। মাহঁতো পিছে পিছে দৌৰি দৌৰি আহিছে। হাতীটো মাহঁতৰ কথা শুনি যায় না, ঘূৰে। সেইদিনাখন মাহঁতৰ কথা মানা নাই, ইয়াত আহি পেলাই হাতী খুব পিটিলে মাহঁত। মই নাজানো নহয় এতিয়া হাতীটোৰ নামটো বাবা দীঘাৰু বুলি কৈছে, মই ধুনীয়া বুলি ভাবিছোঁ। দীঘাৰু মানুহ, দেৱতা থকা মানুহ, গাঁতত দেৱতা থকা মানুহে উঠাব পাৰিব, তাৰ বাহিৰে বেলেগ মানুহ বাবাক লিংগ উঠাব নোৱাৰে। কেনেকৈ উঠাব ইমান গধুৰ বস্তু? হয় নেকি? তেতিয়া মই মাহঁতটো কৈছোঁ, এই নামাৰিবিচোন, ৰ কম বুঢ়া বাবা। আৰু আমি পূজা কৰি থাকোঁতে বেটাক বোলো তুমি অলপ ভিডিঅ' কৰি দিয়াচোন। তাক মোবাইলটো দিয়া মাত্ৰকে মৌ মাখি এটা আহি তাক খুব আমনি কৰিলেহি। আৰু এয়াই আছিলে আজি আমি যোৱা শিৱ মন্দিৰ ভাগ, আৰু খুব ভাল লাগিলে আমাৰ, বিশেষকৈ খুবেই ভাল লাগিলে, কি ক'ম, ভাষাৰে বুজাব নোৱাৰোঁ।
আৰু চাৰিওফালে এনেদৰে হাবি ওখ ওখ গছ আছে আৰু অলপ পাহাৰ আছে তাৰ মাজতে এইভাগ মন্দিৰ বাবাই সপোনত দেখি পাইছে আৰু এয়া কিমান ওখ ওখ গছ দেখিছেনে তাৰ মাজতে আছে একদম নিজান এটা পৰিৱেশ হয় আৰু এইভাগ নন্দীও মাজুলীৰ এজন ভক্তই দিছে বুলি বাবাই কৈছে মানে পূজাৰীজনে কৈছে আৰু এনেকেদি এইটো বাট হয় ওলাই যাবগৈ পাৰি আৰু সেয়াই আছিলে আজি দেখুওৱা আমি যোৱা মানে শিৱ মন্দিৰ ভাগ আৰু এয়াই কওঁ আৰু য'ত বিশ্বাস ত'তেই ভগৱান গতিকে বিশ্বাস কৰিলে সকলোতে ভগৱান পোৱা যায় বিশ্বাসেই মেইন আচলতে আৰু হাজবেণ্ড আৰু আমি দুইজনে মানে খুব শিৱ ভক্ত গতিকে আমি ক'ৰবাত যদি শিৱ মন্দিৰ হওক কিবা হওক মানে শিৱ বাবাৰ কিবা এটা যদি কথা গম পাওঁ আমাৰ চাবলৈ বা তাত যাবলৈ চাকি গছ হ'লেও দিবলৈ খুবেই মন যায় সেইকাৰণে গ'লোঁ আৰু আপোনালোককো দেখুৱালোঁ যদি আপোনালোকে যাম বুলি ভাবিছে বা যাবলৈ মনো যায় বা ক'ত আছে গম পোৱা নাই সেয়া ক'লোৱে মই হালধিবাৰী থানৰ একেবাৰে ওচৰতে হয় শিৱ মন্দিৰ ভাগ আৰু শিৱ মন্দিৰ ভাগৰ সন্মুখেদিয়ে মানে শিৱ মন্দিৰ ভাগলৈ গ'লেই আপোনালোকে আজি এনেদৰে ভিডিঅ'টো আৰম্ভ কৰিছোঁ মানে ভিডিঅ' আৰম্ভ কৰিম বুলি কৈ থাকোঁতে সময়ে গ'লগৈ এয়া চক একদম বেলি গ'লগৈ গধূলি হৈ গ'লগৈ সেইটো কাৰণে ভিডিঅ'টো এনেদৰে আৰম্ভ কৰিছোঁ আশা কৰোঁ সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে চাব আৰু কৈছোঁ ড্ৰেছ এয়া ঘৰত পিন্ধি থকা ড্ৰেছেই আজি আৰম্ভ কৰিছোঁ যিহেতু মই অলপ ব্লগ আকাৰে আজি দেখুৱাম আৰু এটা ইয়াৰ পাৰ্টত আপোনালোকে ভিডিঅ'টো দেখিলে চাগে খুব ধুনীয়া এটা মন্দিৰ য'ত নেকি নতুনকৈ মানে লিংগ ওলাইছে আপোনালোকে সেয়া দেখিলেই সম্পূৰ্ণ ভিডিঅ'টো চালে আৰু খুবেই ধুনীয়া আৰু ভাল লগা একদম মন চুই যাব যেতিয়া আপোনালোকে যাব তালৈ তেতিয়া গম পাব আচলতে খুব পবিত্ৰ আৰু খুব ভাল লগা এডোখৰ জেগা আৰু মই কৈছোঁৱে ক'ত আছে কি কথা আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চালেই গতিকে গম পালেই ঠিক আছে এতিয়া আহক এনেকুৱা মিক্স পাটৰ এখন মেখেলা আছে বগাতে হয় আৰু সেইখন ভাবিছোঁ এতিয়া মই স্কিন পেইণ্টিং কৰোঁ ঠিক আছে তেতিয়াহ'লে বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু চাই যাওক আপোনালোকেও প্ৰথমতে এইখন মই আগতে কৰা স্কিন হয় সকলোৱে চাগে দেখিছে যদি মোৰ আগৰ ভিডিঅ'টো চাইছে আৰু এইফালে দেখিছে এটা ডিজাইন আছিলে ডিজাইনটো গুচি গ'লগৈ কিয় নাজানো মই পানীৰ বা বেলেগ বস্তুৰো ঘঁহি ধোৱা নাছিলোঁ মাত্ৰ ৰিডুচাৰে ধুইছিলোঁ কিন্তু তথাপিতো ৰিডুচাৰে এনেকৈ কাপোৰ এখনত দি মোহাৰি দিছিলোঁ কিন্তু কিয় নাজানো তাৰ ডিজাইনটো গুচি গ'লগৈ আৰু আচলতে এইকাৰণে গ'ল যেন লাগিছে মই এখন ইউটিউবত চাই ভিডিঅ' চাই এগৰাকীৰ পৰা লৈছিলোঁ আৰু তেওঁলোকে লওঁতেই ক'ব লাগে যে স্কিনবিলাক আপোনালোকে গৈ পৰা মাত্ৰকে অলপ ৰ'দত দিব মোক কোৱা নাছিলে আৰু সেইকাৰণে মই নাজানো চাগে হয়তো বিশেষ দিন হোৱা নাছিলে নেকি ভালকৈ শুকুৱাই নাছিলে নাজানো আপোনালোকে যদি এনেকৈ ক'ৰবাৰ পৰা স্কিন অৰ্ডাৰ কৰে তেতিয়া ৰ'দত দিব অলপ এদিনমান বা দুদিন দিলেও বেয়া নহয় কিন্তু ৰ'দত যিমানে থাকিব স্কিনখন ভালকৈ শুকালে তেতিয়া ডিজাইনটো থাকি যাব যেন বুলি মই ভাবিছোঁ যিহেতু মোৰ ক্ষেত্ৰত হৈছে যাতে আপোনালোকৰো নহওক আৰু এয়া ডিজাইনটো যেতিয়া মই খুলি পেলালোঁ তাৰপিছত ধুনীয়াকৈ ইটো ডিজাইন জিপা ফুল সেইপা ধুনীয়াকৈ ৰিডুচাৰ দি এনেকৈ চফা কৰি ল'লোঁ যিহেতু মই কাপোৰত কৰিম যদি ফুলপাহত কিবা লাগি থাকে বা ডিজাইনটো লেতেৰা হৈ থাকে তেতিয়া কাপোৰত ধুনীয়াকৈ তাৰ ডিজাইনটো ফুটি নুঠিব আৰু এতিয়া মোৰ ওচৰত কালাৰ অপশ্যনেল বুলি ক'বলৈ নায়েই মানে মই কালাৰ বিশেষ মোৰ ওচৰত নাই এটা কালাৰেই আছে এইটো গ্ৰীণটোৱে গতিকে মই গ্ৰীণতে সকলোখিনি কাপোৰ কৰি আপোনালোকৰ আগত দেখুৱাই থাকোঁ আৰু ৰিডুচাৰটো আপোনালোকে একদম নামমাত্ৰ ল'ব একেবাৰে কমকৈ ল'ব নহ'লে কাপোৰযোৰ যিহেতু মিক্স পাট হয় কাপোৰযোৰ একেবাৰে বেয়া হৈ যায় আৰু কাপোৰত আপোনালোকে যেতিয়া এনেকৈ স্কিন পেইণ্টিং কৰিব তেতিয়া কিবা পেঞ্চিল এডালে এনেকৈ মাৰ্জিন দি ল'ব তেতিয়া কি হয় স্কিনত যেতিয়া আমি কৰোঁ নহয় পটাপট কৰিবলগীয়া হয় যিহেতু সেইটো কাৰণে ডিজাইনটো য'ত ত'ত পৰি গ'লে দেখিবলৈ বেয়া লাগে আৰু এইটো প্ৰথমটো ডিজাইন কৰিছোঁ মোৰ কি হয় নাজানো মোৰ কিবা এটা হ'লেও খেলি মেলি মানে হয়েই গতিকে এইটোত কি হয় এয়া কিহৰ পৰা হ'ল মই কৈ আছোঁ বাৰু আপোনালোকক মানে মই কথা পাতি কৰি আছিলোঁ কথা পাতি কৰি থাকোঁতে স্কিনখনত মানে এইফালে এয়া টেপ লগাবলৈ মই পাহৰি থাকিলোঁ আৰু লগাবলৈ পাহৰি থকাৰ কাৰণে এইফালেদি লিক হৈ গুচি গ'লগৈ সেইটোৱে আৰু আপোনালোকে মানে একদম সাৱধান হ'ব লাগিব টেপটো খুব প্ৰয়োজনীয় বস্তু এনেকৈ চেলো টেপ এটা লগাই ল'ব তেতিয়া কৰিবলৈ সুবিধা হয় এনেকৈ পটক কৰি গ'লেও বা ইফালে সিফালে লাগিলেও বস্তুটো তলেদি লিক হৈ যোৱাৰ কথা নাথাকে আৰু সেইটো কাৰণে আপোনালোকে পাৰিলে এনেকৈ লগাই ল'ব তেতিয়া সুবিধা হয় মানে
তাৰপৰা এতিয়া কৰি যাম আৰু বাকীখিনি কি হয় দেখুৱাম বাৰু আপোনালোকক। এয়া বেক চাইডেদি এনেকৈ ধুনীয়াকৈ মাৰি লৈছোঁ আৰু এইফালেও এনেকৈ ধুনীয়াকৈ মাৰি ল'লোঁ। গতিকে এতিয়া কোনো ভয় নাই আৰু কৰি যাব পাৰিম। আৰু খালি ডিজাইনটো মই সেইকাৰণে মানে কাঠ পেঞ্চিলৰ চিনডাল দিয়াৰ কথা কৈছোঁ, যাতে স্ক্ৰীণখন থওঁতে আপোনালোকৰ খেলি মেলি নহয়। যিটো চিন দিব তাৰ ওপৰতে ডিজাইনটো লাহেকৈ বহাই দিলেই হ'ল আৰু তেতিয়া একো অসুবিধা নহয়। আকৌ হ'ল এইবাৰ আকৌ ফুলেই নুঠিলে, কিহৰ পৰা নুঠিলে গম পায়নে? মানে মই ইটো ফুলত যে লাগি আছিলোঁ, লাগি থাকোঁতে যিখিনি মানে কালাৰ আছিলে সেইখিনি স্কিনত গৈ শুকাই থাকিলে, সেইটো কাৰণে নহ'লে। এইটো কিন্তু হ'ল আৰু তাৰপৰা আকৌ কোনো খেলি মেলি নাই আৰু চব ধুনীয়াকৈ হৈ গ'ল। ফুলকেইটা পটাপট কৰি ল'লোঁ। বগা কাপোৰত কৰিলে অইন একো নাই, মানে খুব সাৱধানে কৰিব লাগে, কাৰণ ৰংটো যদি অকণমানো য'ত ত'ত পৰে দেখিবলৈ খুবেই বেয়া লাগে। গতিকে সেয়া আৰু গোটেইখিনি এনেকৈ কৰি লৈছোঁ ধুনীয়াকৈ। আৰু বহুত দিন হ'ল মই ভিডিঅ' দিয়াই নাই, 15 দিনমানেই হ'ল নেকি। গতিকে আকৌ এটা ভিডিঅ' এনেকৈয়ে দেখালোঁ আৰু আপোনালোকক। আৰু আশা কৰোঁ আপোনালোকৰ ভাল লাগিলে। আৰু কৰিবলৈ খুবেই সহজ, পটাপট হৈ যায়। মুঠতে প্ৰথম ফুলটো আপোনালোকে খালি কিবা বেলেগ কাপোৰ এখনত এনেকৈ কৰি ল'ব, তেতিয়া মানে ভয় নাথাকে আৰু বোলে খেলি মেলি হোৱাৰ। গতিকে মই কৰি নলৈ ডাইৰেক্ট কৰি দিছিলোঁ, সেইটো কাৰণে মোৰ এটা খেলি মেলি হ'ল। গতিকে সেয়া মোৰ হৈ গ'লগৈ ফুলকেইপা আৰু ধুনীয়াকৈ। অকল ছিংগল এখন মেখেলাই হয়, চাদৰখন নাই কৰা। এয়া আশা কৰোঁ ভালেই লাগিছে আপোনালোকৰ, কাৰণ বগাত গ্ৰীণটো এনেও ধুনীয়াই লাগে। গতিকে যদি ভাল লাগিছে, যিসকল নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু পুৰণিসকলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। ধন্যবাদ।